এতিয়া আমি যাম সেকেন্ড পলরটো গাইজ চাওক ইয়াত নাই নাই হলেও মিনিমাম সিনেমা হল আছে 12টাতকে বেছি গাইজ চাওক ইয়ার নজর আছে ইয়াতে আপোনার কুয়া কুয়া মানুষে চাও লাখ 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 আপনার এইবার ট্রেন আমি ফিল্ম হল বিলাক ইয়াৰ বাথৰুমবিলাক চা ইমানেই চাফা ইমানেই চাফা মই পেচাব কৰিব আহিছিলোঁ অ' মাই গড সোমাৰ লগে লগে মই আচৰিত লাগিলে আৰে এইটো ৱাশ্ৰুম নেকি বুলি চাওক গাইজ ইমানেই ধুনীয়া ছোৱালীবিলাক ইমান ধুনীয়াকৈ ষ্টাইল কৰি আছে চাওক আৰু এটাইতো মাতা গৰম হ'ব গাইজ চালে আমিতো বাল চালা আইচক্ৰীমে নাকাই ডলাই কিনি গুচি যাব গাইজ এটা আইচক্ৰীম কাৰণে ইমান কষ্ট ইয়াত গাইজ চাওচোন বাচ্চাটো কেনেকৈ কৰি আছে এইটো আইচক্ৰীম কাৰণে বাচ্চাটোও বাচ্চা আৰু নেৰে দে মানে একবাৰ দিয়ে একবাৰ নিয়ে মানে দৌৰিবই নিদিয়ে কেনেকৈ কৰে মানে গমে নাপায় চালা চাওক গাইজ ইয়াৰ মজাই বেলেগ মানে ইমানে ভাল লাগিছে ইয়াত স্বৰ্গ স্বৰ্গ আসমানত আছো নিচিনা লাগিছে পুৰা আসমানতে আছো একদম ইয়াত আহিলে আমি এতিয়া খাবলৈ অৰ্ডাৰ কৰিছোঁ সেইটো মই গৰম গৰম চিকেন চিকেন বিৰিয়ানী এইটো ইণ্টাৰেষ্টিং জেগা এটা আছে বাচ্চাৰ কাৰণে এইটো পাগল হৈ যাব বাচ্চাবিলাক গাইজ ইয়াৰ পৰা যাবই মন নুখুজিব ইয়াতে হয় চব যি খেলিব মন যায় মানে এইটোৱে পাব বাচ্চাই কি খেলে গেম চেম হওক মানে গাড়ী চাড়ী চলোৱা গাইজ চাওকচোন আমি বৰত যাম আৰু পুৰা একদম চচমা তচমা ল'লোঁ কেনেকৈ লাগিছে চচমাটো কমেণ্টত জনাব চাওক গাইজ ভিডিঅ'টো কেনেকৈ চালে
লাইক শেয়ার কমেন্ট সাবস্ক্রাইব কৰি দিব।